এয়া ফুৰিবলে বুলি বৰতল যাওঁ, 5:30টাতে ওলাইছো ঘৰৰ পৰা। ইমানে কুঁৱলী, ঠাণ্ডা, মানে বাটত ৰৈ লৈছো আৰু, তাৰপিছতে লাহেকে গলো আৰু। ৰাতিপুৱা ঢেৰ মানুহ হৈছে দেই, একদম বহুত মানুহ হৈছে, গাড়ী আধা আধা থৈ আহিছো আৰু। ভৰি ক'ত ধুম নহয়, এজোপা গছজোপা গছজোপাৰ তাৰ চাকি বন্তি জ্বলালে মনৰ আশা পূৰণ হয় বুলি কয় আৰু। যথেষ্ট মানুহ হয়, মানে 40-50 মানুহ হয় বুলি কৈছে আৰু সকলোসকলে তাত। ইমানেই মানুহ হয় আপোনাৰ, বহুত সমাগমে চাওক কিমান মানুহ হৈছে। ৰাতিপুৱা আমি 7:00 পাইছোগৈ, 7:00 বজাতেই ইমান মানুহ, আপোনাৰ দিনটো তাৰ 4:00 বজালৈকে কিমান মানুহ হ'ব। চাওক কি ধুনীয়াকৈ চাকি বন্তিবিলাক দি আছে, এইপিনে তলফালে মানে চাকিবিলাক জ্বলাই জ্বলাই আহি আছে, তেওঁবিলাকে চাফা কৰি আহি আছে ন, বেলেগে জ্বলাব লাগিব যে সেইকাৰণে। আৰু পাই গ'লোঁ ফাইনেলি মোৰ লগৰ পঢ়া একেলগে ছোৱালীজনী পাই গ'লোঁ, মোৰ লগত লগ পালোঁ, ভলিউমত লগ পালোঁ যিহেতু। আহি আছোঁ, এইবিলাক হাঁহ বহুত হাঁহ হয়, হাজাৰ হাজাৰ হাঁহ হয় ইয়াত, বহুত হাঁহ মানে কৈছোঁ নহয়, হিচাপ কৰিব নোৱাৰা হাঁহ, হাঁহ কোমোৰা তেনেকৈ ভোগ দিয়া হয় ইয়াত। এয়া হাঁহ মনৰ আশা পূৰণ হ'লে মানে হাঁহ আৰু কোমোৰা দিয়েহি, এইবিলাক চাওক। এয়া চাওক ধুনীয়াকৈ ওচৰৰ পৰা কেমেৰা কৰি ৰাখিলোঁ, চাওক ধুনীয়াকৈ শিপাটো দেখিছে নাই, মানে চবফালে গৈছে, এইফালে সিফালে, মানে চাৰিওফালে ডালবিলাকে ভৰি আছে। ইমানে মানুহ সেৱা কৰিবলৈ গ'লো ইয়াত, একদম যেনে তেনেহে ওলাই আহিছোঁ দেই। মানুহ চাওক গাইজ, আৰু আহিবলৈ আছেহে। এইপিনে এয়া জিম্পিহঁতক লগ পাই গ'লোঁ, ইউটিউবাৰ জিম্পি দুইজনী লগ পাই ভাল লাগিলে, কিন্তু দেই ফ্ৰী আছে ছোৱালীকেইজনী, বহুত ভাল লাগিল সিহঁতে লগ পাই কথা পাতিলোঁ ক'ব লাগে। তাৰপিছতে আৰু টাটা বাই বাই কৰি দিলোঁ। এয়া ফুল চাই ফুল ল'লোঁ, ধুনীয়াকৈ এয়া এটা ল'লোঁ, তাৰপৰা ফুল দুপাহ ল'লোঁ, বৰ ধুনীয়া ধুনীয়া, এনেকৈ লৈ মেলি আৰু আকৌ এইফালে যাত্ৰা কৰিছোঁ, আকৌ এবাৰ দেখাই দিছোঁ। চামুচো যিখন ভাগিয়ে থাকে, সেইকাৰণে হাতেই মাৰি দিলোঁ বৰা বৰাও দেই। ভালে লাগিলে বাৰু খাই, বহুত দিনত খাইছোঁ যে। বহি দিলোঁগৈ আৰু দেই,
ৰদু ইমান দিছে নহয়, ভাগৰ লাগিলে আৰু খোজকাঢ়িব নোৱাৰা হৈছোঁগৈ আৰু ৰদত। সেইবুলি ৰ'দতো কিমান দেৰি সেয়া বহি আছোঁ এনেকৈ ওপৰত কাপোৰ দি পিনে, আপোনাৰ 9টা 10টা বজাৰ পৰা বহিছোঁ, 2টা বজালৈকে বহিছোঁ আৰু গোটেই বহি আছোঁ পুৰা, সকলোবোৰ অপেক্ষা মাথোঁ ভোগৰ বাবে, এনেকৈ ওপৰত কাপোৰ দি বহি আছে এইবিলাক আছে। থিয় হৈছে এতিয়া পুতি বহা বহি আছে, থিয় হোৱা থিয় হৈ ছাতি লৈ বুলি এনে এইটো টাইমতে বহুত কষ্ট হয় আৰু দেই, 6-7 ঘণ্টা থিয় হৈ থাকিবলগীয়া হৈ যায় যে, এনেকৈ থাকিব লাগে। যেতিয়া টাইম হ'ব তেতিয়া বহু অপেক্ষাৰ অন্তত এয়া ভোগ ভাগি পাইছোঁগৈ, ধুনীয়াকৈ খাই বৈ ঘৰলৈ যাত্ৰা কৰিলোঁ আৰু।